হেই গাইজ লৈ আহিছোঁ আপোনালোকৰ কাৰণে নতুন এটা ফ্ৰেছ ডান্সৰ টিউটৰিয়েল, মানে ফুড ৱৰ্ক টিউটৰিয়েল লৈ আহিছোঁ। চ' ভিডিঅ'টো একদম শেষলৈ চাব, আৰু চৰি গাইজ বহুত দিন ডান্সৰ ভিডিঅ' দিব পৰা নাই। চ' আজি মই দিব ওলাইছোঁ ডান্সৰ ভিডিঅ', মানে ডান্সৰ ফুড ৱৰ্ক টিউটৰিয়েল। চ' ভিডিঅ'টো শেষলৈ চাওক আৰু শিকিলোঁ একদম চিম্পল ষ্টেপ, শিকি পেলাই পূৰা একদম টিকটকত মচাই দিয়ক ধুম। চ' ভিডিঅ'টো শেষলৈ চাওক আৰু শিকি লওক, বহুত চিম্পল, দুটা ষ্টেপ বহুত চিম্পল, চাই লওক। চ' গাইজ বলক টিউটৰিয়েল ষ্টাৰ্ট কৰোঁ আমি। ত' প্ৰথমতে পাৰ্ট ওৱানটো শিকি লওঁ, যোনটো বহুত চিম্পল। ত' প্ৰথমতে আমি আমাৰ লেফ্ট লেগটো কিক কৰিব লাগিব, আগত আগফালে কিক কৰিব লাগে। আগফালে যেতিয়া আমি কিক কৰিম, আমাৰ ৰাইট লেগটো পিছফালে গুচি আহিব, মানে আমি কিক কৰিলোঁ পিছফালে গুচি গ'ল, চাব পাৰে আমাৰ ৰাইট লেগটো পিছফালে গুচি গ'ল। যেতিয়া আমি আকৌ কিক কৰি কিনে আমাৰ লেফ্ট লেগটো আকৌ মিডিল পইণ্টত আনিম, তেতিয়া আমাৰ ৰাইট লেগটো ট'ৰ পজিশ্যনত আহি যাব, মিডিলত আহিব কিন্তু ট'ৰ আহিব। তো মই দেখাই দিছোঁ একবাৰ, চাই লওক। কিক কৰিলোঁ, এতিয়া ৰাইট লেগটো ট'ত আহিব, তো চাব পাৰে। আকৌ এবাৰ ৰাইট লেগটো কিক কৰিলোঁ, ছেম পজিশ্যন চেঞ্জ হ'ব, ছেম ট' ট'ত ট' কিক ট' কিক ট' কিক ট' এনেকুৱাকৈ চেঞ্জ হ'ব, মানে প্ৰেক্টিছ কৰি থাকিব, হৈ যাব। একবাৰ উল্টা চাইডে দেখাই দিওঁ। চ' গাইজ ৰাইট লেগ কিক কৰিলোঁ, লেফ্ট লেগটো ট'ৰ আহি গ'ল। ৰাইট লেগ কিক কৰিলোঁ, লেফ্ট ৰাইট। চ' এনেকৈ প্ৰেক্টিছ কৰি থাকিব, চ' আহি যাব এইটো চিম্পল ষ্টেপ। এতিয়া আমি আহিম আমাৰ নাম্বাৰ টু ষ্টেপলৈ, মানে পাৰ্ট টু, যিটো অলপমান হাৰ্ড, অলপমান হাৰ্ড। পাৰ্ট ওৱানৰ প্ৰায় ছেমে, জাষ্ট অকণমান চেঞ্জ আছে। চ' প্ৰথমত আমি লেফ্ট লেগ কিক কৰিলোঁ, কিক কৰাৰ লগে লগে টাৰ্ণ এটা কৰিব লাগিব, এই টাৰ্ণটোৱে আমাৰ চেঞ্জ, বাকী চব ছেমে হয়, সেই টাৰ্ণটোৱে আমি মাত্ৰ চেঞ্জ কৰিব লাগিব। আমি কিক কৰি ট' আৰু টাৰ্ণ ল'ব লাগিব, কিক ট' টাৰ্ণ কিক ট' টাৰ্ণ কিক ট' টাৰ্ণ, বাকী পাৰ্ট ওৱান লগত পূৰা ছেম, পূৰা ছেম ছেম, মানে আগৰ ষ্টেপটোত আছিল আমাৰ অনলি কিক ট' কিক এণ্ড ট' কিক বেক ট' কিক বেক ট' চাব পাৰ, মই কৰি দি আছোঁ কিক বেক ট' কিক ট' কিক ট' আৰু এইটো যোনটো নেক্সট পাৰ্ট পাৰ্ট টু, সেইটো হ'ল কিক কিক ট' টাৰ্ণ কিক ট' টাৰ্ণ কিক ট' টাৰ্ণ। চ' এতিয়া স্পীডত কৰিলে হৈ যাব আপোনালোকৰ, ফাৰ্ষ্ট অফ অল আমাৰ হাৰ্ড লাগিব পাৰে। চ' গাইজ যদি ভিডিঅ'টো ভাল আছে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব, আৰু মোৰ ভিডিঅ'বোৰ মানে শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ ফ্ৰেণ্ডবোৰে শিকিব পাৰে এনেকুৱা ষ্টেপ। মই এনেকুৱা ভিডিঅ' আপোনালোকৰ কাৰণে বনাই থাকোঁ আৰু বনাই থাকিমো। চ' প্লিজ ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। আজিৰ কাৰণে এইখিনিয়ে, অ'কে টাটা বাই বাই গাইজ, লাভ ইউ।